Hey guys, welcome back to my vlog. So today's video is very special because today I am going to show you a football match in Bijni BDS Stadium. So let's play. বিজনী অঞ্চলত প্রতি বছরে অনুষ্ঠিত হয় এই ফুটবল টুর্নামেন্ট আর এই ফুটবল টুর্নামেন্টটো মানে বিজনীর আশেপাশে যিমানবোর ফুটবল টিম আছে ডাঙৰ ডাঙৰ টিম আছে বা আমি ডিভিজন বুলিও কব পাৰো এই টিম কেইখনৰ মাজত এই ফুটবল ম্যাচখন অনুষ্ঠিত হয় আৰু আজি আহি আহি সেই টুর্নামেন্টখনৰ আজি ফাইনাল ম্যাচ আৰু আজি ফাইনাল ম্যাচখন অনুষ্ঠিত হৈ আছে বিজনী ফেরেঙ্গা ক্লাব আৰু সমখৰ মানাস পানবাৰীৰ মাজত আৰু আহক এতিয়া আমি খেলখন ড্ৰোনেৰে উপভোগ কৰোঁ আৰু অবশেষত খেলখন শেষ হ'ল আৰু সমখৰ মানাসে দিলে এটা গ'ল আৰু ফেরেঙ্গা ক্লাব বিজনীয়ে সাতটাকৈ গ'ল দি এই খেলখনত জয়ী হ'বলৈ সক্ষম হ'ল সো খেলখন শেষ হ'ল ইয়াৰ লগত আছে মোৰ ফ্ৰেণ্ড নীল হাই সো আজি খেলখন আছিল পানবাৰী মানাস আৰু ফেরেঙ্গা ক্লাবৰ মাজত তো ফেরেঙ্গা ক্লাবে জিকিলে ফেরেঙ্গা ক্লাবে দিছিল হাতটা গ'ল আৰু পানবাৰীয়ে দিছিল এটা ন এটা গ'ল আশা কৰো আগন্তুক দিনবোৰত এনেকুৱা ইণ্টাৰেষ্টিং ফুটবল মেচ আমি আৰু দেখিবলৈ পাম সো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব যাতে আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে থেংক ইউ চাইনিং অফ